যোৱাকালি প্ৰায় দিনৰ 10 মান বজাত খেনচুৱা ৰেল ষ্টেচনৰ এটা লাইনত সমীপতে প্ৰায় 21 কেজি ওজনৰ এডাল প্ৰকাণ্ড অজগৰ উদ্ধাৰ হয়। স্থানীয় লোকৰ পৰা জানিব পৰা মতে ৰাতিপুৱা ৰেল কৰ্মচাৰীসকলে লাইনৰ চাফাই কৰি থাকোঁতে কৰ্তব্যৰত এজন লোকে দেখি বন বিষয়ৰ লোকক খবৰ দিয়াৰ লগতে ওচৰ চুবুৰীয়াক অৱগত কৰে। পিছত বন বিষয়া লোকৰ উপস্থিতিত অজগৰডাল উদ্ধাৰ হয়। এইটো আপোনাৰ ৰাতিপুৱা কেইটা বাজিছে? 10টামান বজাত দেখা গৈছিলে। 10টামান বজাত দেখা গৈছিল? হয়। আচ্ছা, কোনখিনি জেগাত দেখা গৈছিলে? এইটো হেনচোৱা আপোনাৰ ৰেল ষ্টেচনৰ চিৰিবিলাক ৰেল লাইনৰ মানুহে কাম কৰি আছিলে, তাৰ তলত সোমাই আছিলে। নগাঁৱৰ পৰা ভিডিঅ' সাংবাদিক প্ৰান্তৰীপৰ সৈতে মুকুট শৰ্মা, ৰিপৰ্ট নিউজ ডি আছাম।